প্ৰেৰণামূলক কিছু কথা ভিডিঅ'টি শেষলৈকে চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যি আছে তাক লৈ সন্তুষ্ট হ'বলৈ শিকিবা জীৱনটো উপভোগ কৰিব পাৰিবা নিজৰ সুখৰ বাবে কেতিয়াও আনক দুখ নিদিবা আনৰ মনত কষ্ট নিদিবা খং উঠিলে চিঞৰিবলৈ যিমান শক্তি লাগে তাতোকৈ মনে মনে থাকিবলৈ বেছি শক্তি লাগে যিবিলাক মানুহে আপোনাক কেৱল নিজৰ প্ৰয়োজনৰ সময়তহে মনত পেলায় সেইবিলাক মানুহক কোনো কাৰণতে হৃদয়ত ঠাই নিদিব অন্যথা আপুনি আঘাত পোৱাটো নিশ্চিত মানুহক চেহেৰা আৰু কাপোৰৰ সহায়ত চিনিব নোৱাৰি মানুহক চিনিব পাৰি কৰ্ম আৰু মানসিকতাৰ সহায়ত গতিকে মানুহক কাপোৰ আৰু চেহেৰা চাই অনুমান নকৰিব জীৱনত অহা বেছিভাগ মানুহেই অস্থায়ী কিছুমানে সময় পাৰ কৰিবলৈ আহে আৰু কিছুমানে সময় নষ্ট কৰিবলৈ আহে মানুহৰ জীৱনলৈ হেৰাই যোৱাজন ঘূৰি আহিব পাৰে কিন্তু সলনি হৈ যোৱাজন কেতিয়াও ঘূৰি নাহে সেয়েহে সলনি হোৱাজনৰ পৰা আঁতৰি অহাই ভাল কোনো মানুহ কেতিয়াও বেয়া হৈ জন্ম হৈ নাহে পৃথিৱীলৈ এই পৃথিৱীখনে মানুহক বেয়া হ'বলৈ বাধ্য কৰে যিমানেই ডাঙৰ হৈছোঁ আনন্দবোৰ সিমানেই দূৰৈত হেৰাই গৈছে এতিয়া এনে ভাৱ হয় সৰুকালৰ সময়খিনি বহুত ভাল আছিলে দুখ কষ্ট অচিনাকি মানুহে নিদিয়ে দুখ কষ্ট দিয়ে সদায় নিজৰ আপোন মানুহবোৰে পৃথিৱীৰ সকলো কথা পাহৰি যোৱাটো সম্ভৱ কিন্তু কাৰোবাৰ অহংকাৰ আৰু প্ৰতাৰণা পাহৰি যোৱাটো সম্ভৱ নহয় কেতিয়াও নিজৰ মান সন্মান ত্যাগ কৰি মানুহৰ লগত সম্পৰ্ক ৰাখি লাভ নাই য'ত সন্মান নাই তাৰ পৰা নিজকে আঁতৰাই ৰখাটোৱেই ভাল পৃথিৱীত কেৱল সেইজন মানুহেই সুখী যিয়ে বুজি পাইছে যে আনৰ পৰা একো আশা কৰি লাভ নাই সেয়েহে যি আছে তাক লৈ সদায় সুখী হ'ব লাগে বিশ্বাস হ'ল এনেকুৱা এটা শব্দ যিটো পঢ়িবলৈ এক ছেকেণ্ড ভাবিবলৈ এক মিনিট বুজিবলৈ এদিন আৰু প্ৰমাণ কৰিবলৈ গোটেই জীৱন লাগি যায় জীৱনটো সদায় নিজৰ মতে উপভোগ কৰিবলৈ শিকক মানুহৰ পচন্দ সময়ে সময়ে সলনি হৈ থাকে গতিকে মানুহৰ পচন্দ মতে আপুনি সলনি হোৱাৰ কোনো দৰকাৰ নাই সকলো মানুহৰে আগত নিজৰ দুখ কেতিয়াও প্ৰকাশ নকৰিব দৰৱসকলোৰে লগত নাথাকিলেও নিমখ কিন্তু সকলোৰে ঘৰে ঘৰে থাকে এজন ভাল মানুহ হ'বলৈ যত্ন কৰক কিন্তু কাৰো আগত প্ৰমাণ কৰিবলৈ চেষ্টা নকৰিব সকলো মানুহেই কেৱল সুখ বিচাৰে দুখ কাকো নালাগে কিন্তু বৰষুণ নোহোৱাকৈ জানো ৰামধেনুৰ সৃষ্টি হ'ব পাৰে প্ৰত্যেক বস্তুৰে মূল্য সময় আহিলেহে অনুভৱ কৰা যায় যিদৰে সদায় ফ্ৰীতে পোৱা অক্সিজেনৰ বাবেও হস্পিটেলত কিন্তু পইচা দি কিনিব লগা হয় খং আৰু অহংকাৰ বেছিকৈ থকা মানুহৰ জীৱনত আন কোনো শত্ৰুৰ প্ৰয়োজন নাই